অনুভৱ আহে, সেইটো মোৰ একান্ত ব্যক্তিগত কথা। সেই কথা মই কাৰো লগত শ্বেয়াৰ কৰিব নোখোজো। যিদৰে তুমি আমাৰ পৰা আঁতৰি মনে মনে ফোনত কাৰোবাৰ লগত কথা পাতি থাকা, ফাইলত কি খুচৰি থাকা, সেই কথা মই মন নকৰোঁ। ঠিক সেইদৰে মোৰ ফেচবুকৰ পোষ্টৰ পৰা আদি কৰি সকলো কথা জানিব নোখোজাটোৱেই মই বিচাৰোঁ। মানে প্ৰীতি কোনো মানে নাই, আমি সকলোৱে নিজৰ নিজৰ পৰিসৰ জনাটো ভাল। ৰণিতাই মোবাইলত ফোন কৰিছিল, মইহে কথাটো ভালৰি কাটি আনিছিলোঁ। আমাৰ মাজনীহে তাক পাহৰি আছে, কিন্তু সিটো পাহৰি যোৱা নাই। কেৱল আপোনাৰ সমকক্ষ হ'বৰ কাৰণে ল'ৰাটোৱে বিদেশত গৈ অকলে অকলে সংগ্ৰাম কৰি আছে। সেয়া জানো আমাৰ পৰীৰ প্ৰতি তাৰ অফুৰন্ত ভালপোৱা আৰু প্ৰেম নহয়। কথাবোৰ সেইদৰে ভাবিলে বা কৰিলে আমি আমাৰ ছোৱালীজনীক হেৰুৱাব লাগিব। বিভা, তই তাইক আঁকোৱালি ল'লে তয়ে তাইৰ বাবে অতীত, বৰ্তমান, ভৱিষ্যত সকলো হৈ পৰিবি। পৰিণীতাক এতিয়া প্ৰয়োজন অফুৰন্ত মৰম, আৰু সেই মৰম এতিয়া আমি তাইক দিম। পৰীক এবাৰ সুধিবৰ মন আছিল মোৰ। মোৰ ল'ৰাটোক তই কিয় এনেকুৱা কৰিলি? কি ভুল আছিল তাৰ? প্ৰাণ ভৰি পাগলৰ দৰে ভাল পোৱাতে তাৰ অপৰাধ আছিল। সি এতিয়া কেনেকৈ জীয়াই থাকিব? সকলো কথা ইমান সোনকালে হৈছে দাদা, তই সুখী নে? তহঁতৰ সুখতেই মোৰ সুখ ফণি। তই চাগে পাহৰিছ, সৰুতে তই কান্দিলেই মই তোৰ কাষত আহিলেহে তই কন্দা বন্ধ কৰিছিলি। তেতিয়াৰ পৰা মা দেউতাই মোক এটা কথা শিকাইছিলে, সদায় তোক আৱৰি ৰাখিব লাগিব। সেইকাৰণেতো মোৰ তোক লৈ চিন্তা হয়। মই জানো পৰিণীতা এজনী বহুত ভাল ছোৱালী, কিন্তু তই যদি মিলিব নোৱাৰ তেনেহ'লে ময়ো দেখোন তোক একো সহায় কৰিব নোৱাৰিম। ভেদ ভেঙি তেনেকুৱা একো নহয়, মায়ে কৈছে নহয় তেওঁ কেৱল প্ৰয়োজন বহুত মৰম আৰু যত্নৰ, সেইখিনি কৰিব নোৱাৰিম জানো। চাবনি, সঁচা কথা কৈছোঁ, মোৰ কিন্তু বিয়া পাতিবলৈ একদম মন নাই। মই জানো, কিন্তু মাৰ ইচ্ছা, তোৰ আনন্দ আৰু পৰিণীতাৰ অৱস্থাটোৰ প্ৰতি লক্ষ্য ৰাখিহে মই আগবাঢ়িছোঁ। কিন্তু মই পৰিণীতাক পুতৌ কৰিব খোজা নাই ভনী। এইখিনি সময়ত তেওঁক এজন সঁচা সংগীৰ প্ৰয়োজন, যিয়ে তেওঁক সকলো দুখ আৰু কষ্টৰ পৰা আঁতৰ ৰাখিব পাৰিব। কিন্তু দাদা, তোৰ নিজৰ কথা, তয়োতো এজন ডেকা ল'ৰা, তোৰোতো কিছুমান ইচ্ছা বাসনা আছে। মই ক'লোৱে দেখোন, মোৰ সকলোখিনি যে তহঁত দুটাৰ। অতদিনে বেলেগ কথা নাভাবোঁতে নাভাবোঁতে এতিয়াও তহঁতক পৃথক কৰি নিজকে ভাবিব নোৱাৰা হ'লে দেখোন।
দাদা তই চাবি নবজনীক মই কিমান মৰমত ৰাখিম। ইমান মন মাৰি নাথাকিবাচোন। মন মাৰি থকা নাই ৰণ, কিন্তু মনটো কিবা এটা ভালো লাগি থকা নাই। চোৱা, মানুহৰ জীৱনত এনেধৰণৰ সংঘাত আহিব, আমি সেই সময়খিনিত ভুল নোহোৱাকৈ সিদ্ধান্ত ল'ব পৰাটোহে আমাৰ বাবে ঠিক হ'ব। মোক নিজকে সজাত বন্ধি থকা চৰাইটোৰ দৰে লাগে ৰণ। মই যেন এটা বিৰাট ডাঙৰ সজাত বন্দী হৈ আছো, উৰিব খোজো কিন্তু উৰিব নোৱাৰো। থেত আগৰিজনী, মই আছো নহয় তোমাৰ দেউকাত শক্তি দিবলৈ, মই সদায় আছো তোমাৰ লগত। আমি চৰাইৰ দৰে মুক্ত মনে উৰিম, আমি দুয়ো একেলগে উৰিম পৰিম। মাথো অলপ সময় ৰোৱা, মোক লৈ যোৱা ৰণ, মোক আকাশৰ সীমনালৈ লৈ যোৱা, মই মুক্ত মনে উৰিব খোজো ৰণ। তোমাৰ সৈতে টেউকা মিলি আকাশ চুব খোজো, মোক লৈ যোৱা ৰণ। অপৰি, আকাশখনে আমাৰ। দেখোন ঘৰলৈ উভতি যাবলৈ মনে নাযায় ৰণ। পলাই যাওক বোলা। পাগল হৈছা নেকি? কি যে কথাবোৰ কোৱা! এনেকুৱা এটা কথা দেউতাই জানো সহ্য কৰিব? ধেত, মই ধেমালিহে কৰিছোঁ, আৰু মই জানো ভাবি শহুৰক দুখ দিব পাৰিম। আফটাৰঅল, তেওঁ মুগেম্বু হ'লেও মোৰেই শহুৰি আছোঁ। তোমাৰ দেউতাই মোক কিয় ইমান বেয়া পায়নো, এদিন সুধিবাচোন। হয়তো তোমাক বেয়া নাপায় ৰণ, কিন্তু আচলতে কিছুদিন আগলৈকে মই বিয়া বাৰুৰ কথা ভবাই নাছিলোঁ। কিছুদিন আগতে মই কি ভাবিছিলোঁ মই দেখোন একোৱেই নাজানো। মই তোমাৰ মনৰ অৱস্থাটো বুজিব পাৰোঁ পৰিণীতা। মইহে খালি একো কথা বুজিব পৰা নাই ভালকে। মই যাক মা দেউতা বুলি মাতি আছোঁ, যোনে মোক কিমানখিনি মৰম দিছে, যোনে মোৰ সৰু সৰু এটা কথাত ইমান গুৰুত্ব দিছে, তেওঁলোক সঁচাকৈ মোৰ মা দেউতা হয়নে নহয় তাকোতো নিশ্চিত নহয়। হেত, তেনেকৈ ক'ব নাপায় নহয় পৰিণীতা। দত্ত ছাৰ মানে দত্ত আংকুল আৰু আণ্টিয়ে তোমাৰ এই কথাখিনি শুনিলে মনত বৰ কষ্ট পাব। তুমি পৰিণীতা দত্ত, দত্ত কনষ্ট্ৰাকশ্যনৰ অ'নাৰ বৰুণ দত্ত আৰু বিভা দত্তৰ একমাত্ৰ কন্যা, সেইটো সূৰ্যৰ দৰে সদায় সত্য পৰিণীতা। মই দেখোন তোমাকো চিনি নাপাওঁ নিবিৰ, অথচ মোৰ মা দেউতাই তোমাৰ লগত মোৰ বিয়া ঠিক কৰিছে। অৰ্থাৎ মই জীয়াই থকালৈ বাকী গোটেই জীৱনটো মই তোমাৰ লগতে কটাব লাগিব। পৰিণীতা, জীয়াই থকালৈকে বুলি শব্দটো কৈ তুমি মোক বৰ সমস্যাত পেলালা। কিয়? নাই, একো নাই। তোমাক অন্ততঃ মই এটা কথা ক'ব পাৰোঁ যে তুমি আমাৰ ঘৰত দিল মানো মৰমৰ অভাৱ নোপোৱা। মোৰো জানো এজনী ছোৱালী নাই, তাইও জানো এদিন এখন পৰৰ ঘৰ শুৱনি নকৰিব। যদিহে মই মোৰ ছোৱালীজনী সুখ আৰু আনন্দত থকাটো বিচাৰোঁ, তেতিয়াহ'লে আনৰ ছোৱালী এজনীনো মই কিয় সুখত ৰাখিব নোৱাৰোঁ? কিনো নজৰ লাগিলে ল'ৰাটোৰ! অনবৰতে হাঁহি ধেমালি কৰি কথা কোৱা, কাম কৰা ল'ৰাটো আজি দূৰ দেশত গৈ অকলে অকলে কান্দি আছে। মোৰ
লৰাটোৱে কান্দি আছে তাত। ধৈৰ্য ধৰক বাইদেউ, ধৈৰ্য ধৰক। মই আছো নহয়, আপোনাৰ ৰণৰ কাৰণে মৰিব পৰা ছোৱালী মই আপোনাক দিম। আজি মোৰ মনটো বৰ ভাল জানা। কিয়? আজি ইমান দিনৰ পিছত পৰিয়ালক ওলাই গৈছে। মই তাইক ফোন কৰিছিলো, তাই নিবিড়ৰ লগত আছে। ভালেই হৈছে দিয়া, তাই যে নিবিড়ৰ লগত অলপ সহজ হ'ব পাৰিছে। হ'লেও তাইক অকলে নিবিড়ৰ লগত যাবলৈ দিয়াটো ভাল হোৱা নাই। বিয়া হ'ব বুলি কথা আগে বাঢ়িছে, এতিয়ালৈকে একো এটা ফিক্স হোৱা নাই নহয়। ফিক্স আকৌ কি, এতিয়া অকল দিনবাৰ চাবহে বাকী আছে। বাকী দেখোন আমি কথা পাতিয়েই থৈছো। তাই নতুন জীৱনটোৰ লগত খাপ খাই যাব পাৰিলেহে মোৰ মনটোৱে শান্তি পাব। পাৰিব বিভা, মোৰ বিশ্বাস তাই পাৰিব। আৰু তাই ইমান দুৰ্বল ছোৱালী নহয় নহয়, তাই মোৰ ছোৱালী, মৃত্যুৰ লগত যুঁজি অহা ছোৱালীয়ে যদি তাই। ইমানৰ পাছতো তাই জীৱনটো জীৱলৈ এৰি দিয়া নাই নহয়, তাই প্ৰচণ্ড জেদি। তাইৰ এই জেদি স্বভাৱটোৰ কাৰণে মোৰ আটাইতকৈ বেছি ভয় লাগে জানে। নিজৰ জীৱনত ইমান এটা ডাঙৰ ঘটনা ঘটি যোৱাৰ পাছত তাই যদি আকৌ এটা আঘাত পায়, আৰু সেই আঘাতৰ কাৰণে প্ৰচণ্ড জেদত তাই যদি কিবা এটা ভয়ংকৰ সিদ্ধান্ত লৈ পেলায়। উফ ৰাম, তুমি মিছাতে চিন্তা কৰিছা বিভা। চক্ৰৱৰ্তী পৰিয়ালত আমাৰ পৰি যথেষ্ট সুখত থাকিব, আৰু অৰ্চনা চক্ৰৱৰ্তীৰ দৰে এগৰাকী শাহুৱেক পোৱাটো পৰীৰ বাবে সৌভাগ্যৰ কথা। তেওঁ যথেষ্ট গুণী। কি অসুবিধা হ'বনো, পৰিণীতাৰটো একোৱেই সমস্যা নাই। ৰূপে গুণে এটা এতিয়াও অতুলনীয়া। শাৰীৰিকভাৱেও তাইৰটো একোৱেই অসুবিধা নাই, কেৱল তাই তাইৰ অতীতটোহে পাহৰিছে। আমি সেই বিষয়ত অলপ নজৰ দিলেই হ'ল, তাই এতিয়াও মোৰ বাবে সেই লক্ষ্মীজনী। কিন্তু তাই যদি কোনো অতীত আছে, সেই অতীতে যদি কেতিয়াবা তাইক খেদি আহে তেতিয়া? যদি সেই অতীত তাইৰ বাবে সুখৰ হয়, তেনেহ'লে আমি সেই অতীতক আঁতৰিম। আৰু যদি সেই অতীত তাইৰ বাবে দুখৰ হয়, তেন্তে আমি ভেটা দিম। তাইটো কেৱল আমাৰ বোৱাৰীয়েই নহয়, আমাৰ বাবে ছোৱালীও হ'ব। গতিকে প্ৰীতিৰ বাবে যি মৰম, সেই একেই মৰম পৰিণীতাৰ বাবেও মোৰ বুকুত আছে ৰাজশ্ৰী। বাইদেউ, কথা এটা কওঁ। কচোন। মোৰ এই বয়সলৈকে যিমান ল'ৰাৰ মাক দেখিলোঁ, যিমান শাহুৱেক দেখিলোঁ, তোমাৰ দৰে মই এজনীও দেখা নাপালোঁ। তুমি সঁচাকৈয়ে বেলেগ বাইদেউ, প্ৰকৃত লক্ষ্মী বোৱাৰী কিন্তু তুমিহে। মইনো কি বেলেগ অ ছাৰ ৰাজশ্ৰী, মোৰো জানো এজনী ছোৱালী নাই, তাইও জানো এদিন এখন পৰৰ ঘৰ শুৱনি নকৰিব। যদিহে মই মোৰ ছোৱালীজনী সুখ আৰু আনন্দত থকাটো বিচাৰোঁ, তেতিয়াহ'লে আনৰ ছোৱালী এজনীনো মই কিয় সুখত ৰাখিব নোৱাৰোঁ, কিয় মৰম দিব নোৱাৰোঁ? কথা সেইটোহে, বেলেগ কথাটো একো নাই আৰু। হ'লেও বাইদেউ, নতুনকৈ বিয়া হৈ অহা ছোৱালীজনীৰ বাবে নতুন ঘৰখনৰ আচাৰ ব্যৱহাৰ, ৰেহ ৰূপ, নীতি নিয়ম, এইবোৰ সকলো নতুন হৈ থাকে। এই সকলোবোৰ শিকাই বুজাই লোৱাৰ দায়িত্ব হৈছে ঘৰৰ মূল মানুহগৰাকীৰহে। এতিয়া লক্ষ্মী বোৱাৰী বুলি ক'লে মইনো পৰিণীতাৰ পৰা কি বিচাৰোঁ? মই তাইক শিকাই বুজাই নল'লে তাইনো কেনেকৈ জানিব, কেনেকৈ মোৰ লক্ষ্মী বোৱাৰীজনী হ'বনো? চাবি, পৰিণীতাই আমাৰ ঘৰখন আৰু ধুনীয়া কৰি তুলিব। এইবাৰ চাই থাকিব বাইদেউ, আপুনি ইয়াৰে এডাল সূতা বুঢ়া গছৰ গাত বান্ধিব আৰু এডাল ঘৰটো ৰাখিব। দেখিব ৰণৰ সকলো সমস্যা সমাধান হৈ যাব আৰু আপুনি বিচৰা মতে সেই সুখত থাকিব। এইবিলাকত মই কিমান প্ৰমাণ পাই থৈছোঁ। মই পিছে এইবোৰত বৰ বেছি বিশ্বাস নকৰোঁ, তথাপিও তুমি কোৱা কাৰণে এভাগ সেৱাও মই কৰিবলৈ ওলাইছোঁ, যাতে মোৰ ল'ৰাটোৰ জীৱনৰ পৰা
সকলোবোৰ এন্ধাৰ আঁতৰি যায়। তাৰ সেই খোলা হাঁহিটো যেন পুনৰ উভতি আহে। আহিব বাইদেউ, আহিব। নাহি কলৈ যাব ৰণৰ হাঁহি? তাৰ সৰুৰে পৰা সেই মৰম লগা হাঁহিটো আমাৰ চুবুৰীৰ সকলোৰে প্ৰিয়। এতিয়া সি এই বয়সত আৰু দুখ পাবনে, বা আমিয়ে বা পাবলৈ দিম কিয়? জানো পায়, কিনো নজৰ লাগিলে ল'ৰাটোৰ। অনবৰতে হাঁহি ধেমালি কৰি কথা কোৱা, কাম কৰা ল'ৰাটো আজি দূৰ দেশত গৈ অকলে অকলে কান্দি আছে। মোৰ ল'ৰাটোৱে কান্দি আছে তাত। ধৈৰ্য ধৰক বাইদেউ, ধৈৰ্য ধৰক। মই আছো নহয় আপোনাৰ ৰণৰ কাৰণে মৰিব পৰা ছোৱালী, মই আপোনাক দিম। মামনি, কাৰোবাৰ কিন্তু গাত লাগিছে দেই। মাৰ খাবি কিন্তু, ভাত খাইছ নহয়, শুতে গজা। অঁ, এতিয়াতো মই শুয়েই থাকিব লাগিব। এতিয়ানো মই আৰু কাৰোবাৰ ক'ত মূৰ মালিচ কৰি দিব পাৰিম? এতিয়াৰ পৰাতো কোনোবাই ৰাতি ৰাতি ফোনত ব্যস্ত হৈ থাকিব। তই কিন্তু সঁচাকৈ পান চপা খাবি দেই। দাদা, তোৰ এবনৰ্মেল একো হোৱা নাই নহয়। মিছাতে টেনচন লৈছ তই, মনটোত বেছি জোৰ নিদিবি, ডাক্তৰে কৈছেই দেখোন। জানে নে না জানে, তাই ভাত রাঁধিব জানে নে না জানে, তাই উল গুঁথিব জানে নে না জানে। এইজনী কি একটা গানকৰ সন্ধিয়াৰ পৰা মই শুনে আছো, উল গুঁথিব জানো, এই ভাত রাঁধিব জানো? কাৰোবাৰ কিন্তু গাত লাগিছে দেই। মাৰ খাবি কিন্তু, ভাত খাইছ নহয়, শুতে গজা। অঁ, এতিয়াতো মই শুয়েই থাকিব লাগিব। এতিয়ানো মই আৰু কাৰোবাৰ ক'ত মূৰ মালিচ কৰি দিব পাৰিম? এতিয়াৰ পৰাতো কোনোবাই ৰাতি ৰাতি ফোনত ব্যস্ত হৈ থাকিব। তই কিন্তু সঁচাকৈ পান চপা খাবি দেই। দাদা, দাদা শুন না, তইতো আজি ডেটিঙত গৈছিলি, তই মোৰ নবৌজনীৰ লগত কি কথা পাতিলি কনা, কনা প্লিজ। তোৰ নবৰে কৈছো যে তুমি আমাৰ ঘৰখনত একো দুখ নোপোৱা, কিন্তু আমাৰ ঘৰখনত এজনী মস্ত ডাঙৰ মেকুৰী থাকে, সেইজনীয়ে মেও মেও কৈ থাকে, তাইকহে চম্ভালিব লাগিব তুমি। তই মোৰ লগত কথা নাপাতিবি যা। মোৰ কিছুমান কথা জানিব মন গৈছে মা। মই সম্পূৰ্ণ নৰ্মেল জীৱন এটা আকৌ ঘূৰাই পামনে? থেতা কৰিজনী, তোৰ এবনৰ্মেল একো হোৱা নাই নহয়। মিছাতে টেনচন লৈছ তই, মনটোত বেছি জোৰ নিদিবি, ডাক্তৰে কৈছেই দেখোন। হ'লেও দিয়াচোন মা। মই তোমাৰ আৰু দেউতাৰ বাহিৰে আন কাকোকে দেখোন চিনিয়ে নাপাওঁ। তুমি এজাক মিঠা জোনাকী, আওখিত ধৰা খাবতি, সেমেকা শীতল